নিৰলংকাৰ শব্দৰ মাজেৰে অসমীয়া সাহিত্যক অলংকৃত কৰা এজন বিৰল সাহিত্যিক হোমেন বৰগোহাঁই। মননশীল চেতনাৰে সাহিত্যৰ বুৰঞ্জীত যুগমীয়া স্থান লাভ কৰা বৰগোহাঁইদেৱৰ প্ৰথম মৃত্যুবাৰ্ষিকীৰ প্ৰাক্ষণত আবৃত্তি কৰিছোঁ তেখেতৰ ৰচিত অনুপম কবিতা মোৰ আইতা। জীৱনত কোনোদিন মোৰ আইতাই পঢ়াশালী দেখা নাই, শুনা নাই পৃথিৱীৰ বহুত খবৰ। 2 মাইল দূৰত থকা আমাৰ ঘৰৰ বৰলুইতৰ ঘাট, তাত দূৰে দূৰে বিষণ্ণ গভীৰ শ্যামলিমা। আইতাৰ বাবে পৃথিৱীৰ সেই সীমা, তাৰ সিপাৰত যত যি বিস্ময় আছে সাগৰ নগৰ বন্দৰত, বিশাল ভুৱন ভৰা অগণ্য বিচিত্ৰ নৰনাৰী, অদ্ভুত আশ্চৰ্যকাৰী কৰি আইতাৰ চেতনাত সিবোৰৰ নাই কোনো ঠাই, শাস্ত্ৰতো উল্লেখ তাৰ নাই। চিনাকি পৃথিৱীখনি মোৰ আইতাৰ নিচি এধানমানি, সীমা তাৰ এফালে মোমাইৰ ঘৰ, আনফালে লুইতৰ ঘাট। কত কি যে ঘটনা বিৰাট ঘটে তাৰ মাজতেই, মানুহ উপজে আৰু মৰে, নপানী বঢ়াদি বাঢ়ি আহে কিশোৰী দেহত দৃপ্ত যৌৱনৰ তৰংগিত ধাৰা। বসন্ত সন্ধ্যাই কৰে আত্মহাৰা প্ৰেমিক হৃদয়, মাজে মাজে সময় থমকি ৰয়, ধোঁৱা উৰে পিতাভ ধূসৰ ধোঁৱা। নদীৰ পাৰৰ শ্মশানত গ্ৰীষ্মৰ দুপৰ বেলা ক্ষীণ কুকুৰৰ কৰুণ মাতত সময় থমকি ৰয়, স্থিৰ হয়। ক্ষুদ্ৰ এই জীৱনৰ বাহিৰৰ যত কথা আইতাৰ অৱদিতি, কিন্তু আইতাই জানে বহু সাধু কথা। কত যে মধুৰ স্মৃতি সেইবোৰ সময়ৰ, এতিয়াও সঁচা আছে মোৰ হৃদয়ৰ গোপন তলিত। চোতালত পাতি পাৰি জহৰ দিনত, জাৰৰ গধূলি জুহালত আইতাই সাধু কয়। বহুত দূৰৰ পৰা অচিন বতাহ আহে বয়, বুকুচাত কঢ়িয়াই চকুৰে নেদেখা জগতৰ বিচিত্ৰ বাৰ্তা। কৰুণ ধূসৰ আধাৰৰ ফাকে ফাকে ভিৰ কৰে কত যে বিচিত্ৰ সত্তা। অশৰীৰী দেৱতা দানৱ ভূত প্ৰেত অপেশ্বৰী, আইতাই সাধু কয় মহাভাৰতৰ, অযোধ্যাৰ শ্ৰীৰামচন্দ্ৰৰ। আইতাই সাধু কয় আৰু বিস্ময় বিমুগ্ধ মোৰ শিশু মন, শুনি কোন সুদূৰৰ নিমন্ত্ৰণ। হঠাৎ বাহিৰ হয় তাৰ আলোকিত পথে পথে, ৰহস্য ধূসৰ সেই জগতৰ, তাত শ্বেতাশ্বৰ ৰথে অৰ্জুনৰ প্ৰকম্পিত কৰি তোলে কুৰুক্ষেত্ৰ সমগ্ৰ প্ৰান্তৰ। কৈলাশ শিখৰস্থিত আশ্ৰমত হৰ পাৰ্বতীৰ ভীমসেনে গৰু ৰখে, ভাতৰ মুখত বাৰ্তা শুনি ৰুক্মিণীৰ শ্ৰীকৃষ্ণ লৰি আহে বহু দূৰ দ্বাৰকাৰ পৰা। লংকাত বন্দিনী সীতা উদ্ধাৰৰ বাবে যাব সাগৰ শংকা সেনা শ্ৰীৰামচন্দ্ৰৰ। সমুদ্ৰত সেতু বান্ধে সেই দূৰ ছায়া ম্লান জগতৰ, সাধু কয় আইতাই। জীৱনত কোনো দিন মোৰ আইতাই পঢ়াশালী দেখা নাই, পাৰ হোৱা নাই কোনোদিন নিজৰ গাঁৱৰ ঠেক সীমা, কিন্তু কত দূৰ সমুদ্ৰৰ অগাধ নীলিমা, অনন্ত শুভ্ৰতা চিৰ তুষাৰৰ। সমুদ্ৰ হিমাচল ভাৰতবৰ্ষৰ আইতাৰ পৰিচিত, ক'ত সিবোৰৰ স্থান ভূগোলত আইতাৰ নাই সেই জ্ঞান, কিন্তু তেওঁ জানে নিজ হাচুটিৰ ৰেখাৰ দৰে আপোন চিত্তত
নামহীন ই দেশৰ নদ নদী জনপদ অৰণ্য পৰ্বত আত্মাৰ আৱাসভূমি চিৰন্তন বিশাল ভাৰতবৰ্ষ আইতাই হৃদয়ত কৰিছে ধাৰণ আইতাই হৃদয়ত কৰিছে ধাৰণ